হঠাৎ প্রাগ নিউজৰ কাৰ্যালয়লৈ সোমাই আহিল এখন স্বৰ্গৰথ। স্বৰ্গৰথত এটা কফিন। কফিনৰ ভিতৰত কোন? স্বৰ্গৰথৰ চালকৰ ৰূপত কে কে খ্যাত সিদ্ধাৰ্থ শৰ্মা। মই ভাবো এটা মানৱ সেৱাটো ই খুব ডাঙৰ উৎকৃষ্ট এটা সেৱা। আচলতে স্বৰ্গৰথৰ নিচিনা সেৱা এটা কৰিবলৈ পোৱাটো চৰিত্ৰৰ মাজেদিও ভাগ্য। মানে চিন্তা নকৰিব, এখন নতুন অসমীয়া ছবিৰ শুভ মুহূৰ্তৰ দৃশ্য এয়া। এ এম টেলিভিশ্যন নিবেদিত স্বৰ্গৰথৰ শুভ মুহূৰ্ত সম্পন্ন। দুৱাৰ, চিঞৰ, সৰ্বগুণাকৰ শ্ৰীমন্ত শংকৰদেৱ, দূৰদৰ্শন আদি বহু জনপ্ৰিয় ছবি উপহাৰ দিয়াৰ পাছত এ এম টেলিভিশ্যনৰ বেনাৰত এবাৰ নিৰ্মাণ হ'ব ৰাজেশ ভূঞাৰ পৰিচালনাৰে স্বৰ্গৰথ। বুধবাৰে প্ৰাগ টাৱাৰত অনুষ্ঠিত হোৱা শুভ মুহূৰ্তত বন্তি প্ৰজ্বলন কৰে ছবিখনৰ সহপ্ৰযোজক ডাক্তৰ অক্ষতা নাৰায়ণে। স্ক্ৰিপ্টটো শুনি প্ৰথমতে মই সেইটোৱে ভাবিছোঁ, এইখন নতুন স্ক্ৰিপ্ট আৰু নতুন স্ক্ৰিপ্ট যিহেতু মই প্ৰথম যদি প্ৰডিউচ কৰিব আছে মই এইখনে কৰিম। আৰু মই গৈ পেলাই আমাৰ চি এম ডি ছাৰৰ লগতো কথা পাতিছোঁ, তেওঁ কৈছে ঠিক আছে কৰিম বুলি। আৰু নতুন নতুন স্ক্ৰিপ্ট, নতুন ষ্টৰি মানুহে চাবলৈ পাব। মই ভাবোঁ যে আজিকালিৰ দিনত অকল এক্টৰ এক্ট্ৰেছেই চিনেমা টানি লৈ যাব নোৱাৰে, স্ক্ৰিপ্টখনো পাৱাৰফুল হ'ব লাগে, স্ক্ৰিপ্টটো ভাল হ'ব লাগে। চ' স্ক্ৰিপ্টখন খুবেই ধুনীয়া, নতুন ষ্টৰি আৰু ট্ৰিটমেণ্টটো আপোনালোকে ডেফিনেটলি নতুন এটা ট্ৰিটমেণ্টটো পাব অসমীয়া চিনেমা বনোৱাৰ। নাৰিকল ভাঙি প্ৰযোজক সঞ্জীৱ নাৰায়ণে ছবিখনৰ পৰা দৰ্শক এক নতুন সোৱাদ পাব বুলি আশা ব্যক্ত কৰে। এখন ছবিক লৈ মই খুবেই আশাবাদী আৰু কমাৰ্চিয়েল, এবছলুট কমাৰ্চিয়েল ছবি হ'ব এইখন, কমেডি ছবি হ'ব এইখন, আৰু খুব ধুনীয়া কনচেপ্ট এটা লৈ পেলাই ৰাজেশ ভূঞা আহিছে। গতিকে ৰাজেশ ভূঞাই আমাক ছবিখনৰ যেতিয়া ষ্টৰিটো শুনাইছিলে আমি লগালগে আমি কৈছিলোঁ হয় এখন ছবি কৰিম বুলি। কেমেৰাত মাল্যাৰ্পণ কৰিলে চিত্ৰ সমালোচক মনোজ বৰপূজাৰীয়ে। স্বৰ্গৰথৰ কাহিনী পৰিচালকৰ সৈতে যৌথভাৱে লিখিছে শান্তনু ৰৌমৰীয়াই। চিত্ৰনাট্য সংলাপ শান্তনু ৰৌমৰীয়াৰ। চিত্ৰগ্ৰহণকাৰী প্ৰদীপ দৈমাৰী, সংগীত অনুৰাগ শইকীয়াৰ। সদায় কে কে ৰূপত দেখি থকা সিদ্ধাৰ্থ শৰ্মাক স্বৰ্গৰথত দেখা যাব অনন্য ৰূপত। চিনেমাবোৰ কৰি থকা হয় যদিও কিতাপবোৰ অলপ চেঞ্জ হ'লে বা চৰিত্ৰটো অলপ বেলেগ হ'লে তেতিয়া ভাল লাগে। মোৰ এজটো বা মোৰ ছিটুৱেশ্যনটো এনেকুৱা হয় যেন লাগিল যে এনেকুৱা মানুহবিলাক অলপ সৰেও ন, খুব বেছি টেনশ্যনত ঘূৰি ফুৰা ৰ'দে বতাহে, এনেও মানুহ এনেও গৈছেই, তথাপি এটা কিতাপ এটা ল'লে অলপ ভাল লাগিব যেন লাগিল মোক। থাকিব কেনি বসুমতাৰীও। চৰিত্ৰটো আপোনালোকে দেখি আছে কি হ'ব, কিন্তু কেনেকুৱা বিধৰ পুলিচমেন হয় সেইটো আপোনালোকে ফিল্মখন চালেই গম পাব। আন আন চৰিত্ৰত কমললোচন ডেকা, বঞ্জু, ৰিমজিম ডেকা, হিমাংশু গগৈ, উদ্ভাৱন শইকীয়া আৰু বহু নবীন প্ৰবীণ শিল্পীৰ সমাহাৰ ঘটিছে ছবিখনত। অতিশয় প্ৰাসংগিক, সময় উপযোগী বিষয়বস্তুক লৈ নিৰ্মিত হোৱা স্বৰ্গৰথক লৈ আশাবাদী ছবিখনৰ প্ৰযোজক, পৰিচালক, শিল্পী, কলাকুশলী। স্বৰ্গৰথখন হৈছে দেখিছে আপুনি ডেড বডি কেৰিং ভেন এখন, এইখনৰ ওপৰত ভিত্তি কৰি আমি ষ্টৰীভাগ আগবাঢ়িছোঁ। আচলতে সেই গাড়ীখন চলোৱা চালকজনক মানুহে কি দৃষ্টিৰে চায় সেই দৃষ্টিভংগীৰ ওপৰত ছবিখন কৰা হৈছে। ভিডিঅ' জাৰ্নেলিষ্ট ৰামৰ সৈতে ভাস্কৰ জ্যোতি শৰ্মা, প্ৰাগ নিউজ।